মৰমৰ নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, মই অশোক তোমালোকক মোৰ ইউটিউব চেনেল টপ ৰিয়েল ক্লাছলৈ স্বাগতম জনাইছোঁ আৰু আজি তোমালোকৰ বাবে আগবঢ়াইছোঁ তোমালোকৰ বিজ্ঞান বিষয়ৰ মহাকৰ্ষণ যিটো অধ্যায় আছে চেপ্টাৰ নম্বৰ 10। এই অধ্যায়ৰ মহাকৰ্ষণৰ বিশ্বজনীন সূত্ৰৰ গাণিতিক ৰূপ কেনেকৈ দিব লাগে তা আজি দেখুৱাম। এইটো এটা অতি সহজ পদ্ধতিৰে তোমালোকে মনত ৰাখিবা। মহাকৰ্ষণৰ এই বিশ্বজনীন সূত্ৰ মতে বিশ্বব্ৰহ্মাণ্ডৰ প্ৰতিটো বস্তু আকৰ্ষণ কৰা বল মানে আকৰ্ষণী বল সিহঁতৰ ভৰৰ পূৰণফলৰ সমানুপাতিক আৰু সিহঁতৰ মাজৰ দূৰত্বৰ বৰ্গৰ ব্যস্তানুপাতিক। ধৰা হওক কেপিটেল এম আৰু স্মল এম ভৰৰ দুটা বস্তুৱে পৰস্পৰক আকৰ্ষণ কৰিছে। ইহঁতৰ মাজৰ দূৰত্ব ধৰো স্মল ডি। তোমালোকে চিত্ৰ আঁকি ল'ব পাৰা। ধৰো এইটো এটা বস্তু, এইটো হ'ল কেপিটেল এম ভৰৰ বস্তু আৰু আন এটা স্মল এম ভৰৰ বস্তু। দুয়োটাৰ মাজৰ দূৰত্ব যদি আমি স্মল ডি বুলি ধৰি লওঁ, ইয়াত বস্তু দুটাৰ মাজত ক্ৰিয়া কৰা মাধ্যাকৰ্ষণিক বল কেপিটেল এফ হ'লে, কেপিটেল এফ বুলি আমি ক'ব পাৰোঁ, এফ মানে হ'ল ফ'ৰ্চ মানে হ'ল বল, তেতিয়া আমি লিখিব পাৰোঁ এফ প্ৰপৰ্চনেল টু সমানুপাতিক। কাৰ সমানুপাতিক? ইহঁত দুটাৰ যি ভৰ আছিল ভৰৰ পূৰণফল ইয়াতে দিয়া আছে। বস্তু দুটাৰ মাজত আকৰ্ষণ কৰা বল সিহঁতৰ ভৰৰ পূৰণফল, এই দুয়োটাৰে ভৰ কেপিটেল এম আৰু স্মল এম, কেপিটেল এম ইনটু স্মল এম, এই ভৰ দুটাৰ পূৰণফলৰ সমানুপাতিক। কোন? প্ৰয়োগ হোৱা বল, সিহঁত দুটাৰ মাজত প্ৰয়োগ হোৱা বল, ইটোৱে সিটোৰ ওপৰত আকৰ্ষণ কৰা যিটো বল সেই বল হ'ল এফ। এই এফৰ মানটো সমান কাৰ লগত? এই দুটা বস্তুৰ মাজৰ থকা যি ভৰ, ইহঁত দুটাৰ যি ভৰ কেপিটেল এম আৰু স্মল এম, এই দুটাৰ পূৰণফলৰ সমানুপাতিক হয়। এইটো আমি কি দিব পাৰোঁ? 1 নম্বৰ সমীকৰণ লিখিব পাৰোঁ, ইকুৱেশ্যন নম্বৰ 1। আকৌ আমি পাম কি পাম? এই বস্তু দুটাৰ মাজৰ যি দূৰত্ব আছে, দূৰত্ব ডি, আমি ডি বুলি ধৰি লৈছোঁ, স্মল ডি, এই দূৰত্বৰ বৰ্গ ডি ইনটু ডি অৰ্থাৎ ডি স্কুৱেৰ, এইটো দূৰত্বৰ বৰ্গ এই ডি স্কুৱেৰ। দূৰত্বৰ বৰ্গৰ প্ৰয়োগ হোৱা যিটো বল, ইহঁতৰ মাজত যিটো আকৰ্ষণী বল, এই বস্তু দুটাৰ মাজত যিমান দূৰত্ব হয় এটাৰ পৰা আনটালৈকে, সেই দূৰত্বটোৰ বৰ্গৰ ব্যস্তানুপাতিক মানে বিপৰীত সমানুপাতিক। তেতিয়া আমি লিখিব পাৰোঁ এফ প্ৰপৰ্চনেল টু 1/d স্কুৱেৰ। এইটো কোৱা হয় ব্যস্তানুপাত 1/d স্কুৱেৰ। এইটোক আমি নাম দিব পাৰোঁ 2 নম্বৰ সমীকৰণ, 2 নং ইকুৱেশ্যন। এতিয়া আমি 1 নং আৰু 2 নম্বৰৰ পৰা পাওঁ এফ আৰু 2 নং সমীকৰণৰ পৰা পাওঁ কি পাওঁ? দুয়োটাক একেলগে আমি তুলনা কৰিব পাৰোঁ। এফ দুয়োটাৰ লেফ্ট হেণ্ড ছাইডত এফ আছে, এফ পাতি ল'লোঁ। এফ প্ৰপৰ্চনেল টু ইয়াত আছে এম ইনটু এম, কেপিটেল এম ইনটু স্মল এম ইনটু 1/d স্কুৱেৰ। নাইবা আমি ক'ব পাৰোঁ এনেকৈ এফ প্ৰপৰ্চনেল টু এম ইনটু 1, কেপিটেল এম স্মল এম আৰু তলত থাকিল ডি স্কুৱেৰ। এইবাৰ আমি আকৌ কৰিব পাৰোঁ কি? এফ ইজ ইকুৱেল টু লিখিব পাৰোঁ, এফ ইজ ইকুৱেল টু, এই সমানুপাতিক চিনটো আমাৰ উঠাই দিলোঁ, ইজ ইকুৱেল টু লিখিলোঁ। তেতিয়া আমাৰ এটা ধ্ৰুৱক পাম, সেই ধ্ৰুৱকটোৰ নাম হৈছে জি। এইটো হ'ল মহাকৰ্ষণৰ বিশ্বজনীন ধ্ৰুৱক। এতিয়া ইয়াত জি হ'ল আৰু ইফালে কেপিটেল এম ইনটু স্মল এম ডিভাইডেড বাই ডি স্কুৱেৰ। এইটোৱে হৈছে আমাৰ কি পাবলগীয়া, প্ৰতিষ্ঠা কৰিবলগীয়া মহাকৰ্ষণৰ বিশ্বজনীন সূত্ৰ।
ইয়াত জি হৈছে মহাকৰ্ষণৰ বিশ্বজনীন ধ্ৰুৱক আমি পালোঁ F is equal to G capital G mm by d square এইটো হৈছে আমাৰ মহাকৰ্ষণৰ বিশ্বজনীন ধ্ৰুৱকৰ মহাকৰ্ষণ বিশ্বজনীন সূত্ৰ এইটো আমাৰ বিভিন্ন নিউমাৰিকেল গাণিতিক যি সমস্যা থাকিব তাত আমাৰ এই সূত্ৰটো খাটিব ধন্যবাদ আজিলৈ ইমানতে এৰিছোঁ